উমানন্দ দুৱৰা। বিষ্ণুপ্ৰসাদ ৰাভাৰ ৰচনালীত উল্লেখ নথকা এটি গীত যাচোন বতাহী ও, এই গীতটি এই গ্ৰামোফোন ৰেকৰ্ডখনত বাণীবদ্ধ হৈ আছে। 1938 চনত ছেপ্টেম্বৰ মাহত এই ৰেকৰ্ডখনি মুক্তি লাভ কৰিছিল আৰু কণ্ঠ দিছিল প্ৰফুল্ল বালা বৰুৱাই। মই কিছু অংশ প্ৰফুল্ল বালা বৰুৱাৰ কণ্ঠত সেই বিষ্ণু ৰাভাৰ ৰচিত আৰু সুৰাৰোপিত গীতটো বজাম। কিন্তু 23 জুন তাৰিখে দীপালিমা দুৱৰা চলিহাৰ কণ্ঠত সম্পূৰ্ণ গীতটি আমাৰ ইউটিউব চেনেল উমানন্দ গ্ৰামোফোন ৰেকৰ্ড মিউজিয়াম এণ্ড ৰিচাৰ্চ চেণ্টাৰত এই গীতটি সম্পূৰ্ণকৈ শুনিবলৈ পাব। আপোনালোকৰ সহযোগ বিচাৰিছোঁ। আৰু এই ৰেকৰ্ডখনিৰ ওপৰঞ্চিও এই সংগ্ৰহালয়ত আছে প্ৰথম অসমীয়া গীতৰ 24 চনত বাণীবদ্ধ হোৱা সেই অসমীয়া গীতৰ প্ৰথম ৰেকৰ্ডখন। তাত কণ্ঠ দিছিল প্ৰফুল্ল চন্দ্ৰ বৰুৱাই আৰু জ্যোতিপ্ৰসাদ আগৰৱালা কণ্ঠ, বিষ্ণু ৰাভাৰ কণ্ঠ, ফণী শৰ্মাৰ কণ্ঠ ইত্যাদি ইত্যাদি আদি কৰি বহু কণ্ঠশিল্পীৰ কণ্ঠত বাণীবদ্ধ হোৱা গীত। প্ৰায় 5000তকৈ অধিক গ্ৰামোফোন ৰেকৰ্ড, অসমীয়া গীতৰ গ্ৰামোফোন ৰেকৰ্ড ইয়াত সংগ্ৰহ হৈ আছে। মই কিছু অংশ বজাই শুনোৱাইছোঁ। গীতটি আমি 23 জুনলৈ অপেক্ষা কৰোঁ। এতিয়া এই গীতটিৰ মাত্ৰ 2টা শাৰী ময়ো কণ্ঠ দি ৰাভাদেৱলৈ যাচিছোঁ শ্ৰদ্ধাঞ্জলি। যা শুনব তা